আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা আলু চিপছৰ এটা নতুন ৰেচিপি। এই আলু চিপছটো এনেদৰে বনাই পেলাই আপোনালোকে বছৰ বছৰ ধৰি সংৰক্ষণ কৰি ৰাখিব পাৰিব আৰু যেতিয়াই মন যায় ফ্ৰাই কৰি পেলাই খাব পাৰিব। আলুৰ এই চিপছটো একদম বিলকুল বাহিৰৰ পৰা কিনি অনাৰ দৰে চিপছৰ দৰে হয়, খাবলৈ বিৰাটেই টেষ্টি। ঘৰৰ ল'ৰা ছোৱালীবোৰে যেতিয়া বাহিৰৰ বস্তুবোৰ খাবলৈ জেদ কৰে তেতিয়া আপোনালোকে এই আলু চিপছটো বনাই পেলাই তেওঁলোকক দিব পাৰে। খাবলৈ বিৰাটেই টেষ্টি আৰু বহুতেই ভাল পাব তেওঁলোকেও। আজি এই ৰেচিপিটো বনাবৰ কাৰণে মই আলু 2 কেজি লৈ লৈছোঁ আৰু আলু চিপছটো বনাবৰ কাৰণে সদায় আলুকেইটা ডাঙৰ চাইজৰ ল'ব লাগে। ডাঙৰ চাইজৰ আলু হ'লে মানে আলুকেইটা কাটিবলৈ সুবিধা হয়। আৰু এতিয়া মই আলুখিনি ভালদৰে ধুই ল'ম 2 বা 3 বাৰ পানীত। আৰু আলুখিনি ধোৱাৰ আগতে মই বাকলিখিনি গুচাই লৈছিলোঁ আৰু এই আলুখিনি একদম বহুত ভালদৰেই ধুব লাগে, 2-3 বাৰ পানীত মানে ধুই ল'ব লাগে। ইয়াৰ মানে লেতেৰাটো থাকিব নালাগে আৰু যোনটো আলুৰ আঠা আঠা হয় সেই আঠাটোও থাকিব নালাগে। আৰু এয়া চাওক, মই আলুখিনি ভালদৰে ধুই ল'লোঁ, 3 বাৰমান পানীত মই ধুই ল'লোঁ। ধুই লোৱাৰ পিছত মই আকৌ এবাৰ এইখিনি পানীত মানে থৈ দিম আৰু এটা বাল্টিঙত মই পানীত থৈ ল'ম। থৈ ল'লে মানে কাটিবলৈও অকণ সুবিধা হয়। এতিয়া মই এটা এটাকৈ আলু লৈ ল'ম ইয়াৰ পৰা আৰু এইকেইটা কাটি যাম। আলুকেইটা কাটিবৰ কাৰণে মই এটা বাচনত পানী লৈ লৈছোঁ। এই আলু চিপছটোৰ কাৰণে পানীৰ প্ৰয়োজন হয়ে, মানে কেতিয়াও পানী পৰা যদি অকণমানো বাহিৰত থাকে নহয় তেতিয়া আলুখিনি ক'লা পৰি যায়। আলুখিনি কাটিবৰ কাৰণে মই এখন পিহনা ব্যৱহাৰ কৰিছোঁ। এইখন আপোনালোকে যোনটো আমি চালাডৰ কাৰণে ব্যৱহাৰ কৰোঁ সেই পিহনাখনৰ মাজত যোনখন ব্লেড থাকে সেই ব্লেডখন দিও কাটিব পাৰিব। কিন্তু নহ'লে এনেকৈ ডাইৰেক্ট আলু চিপছৰ কাৰণে এনেকুৱা পিহনা আহে, আমাৰ ফেৰিয়ালা তাতে আহি যায়, তেওঁলোকৰ পৰাও লৈ ল'ব পাৰে, 20-30 টকা ল'ব। আৰু এয়া চাওক, মোৰ পিহনাখনত আলুখিনি কাটি হৈ গ'ল। পিহনাখনত কাটিলে মানে কাটিবলৈ অকণ বেছিয়ে সুবিধা হয় আৰু এইখনৰ ধাৰটো অকণমান বেছি থাকে সিখনতকৈ। একদম পাতল পাতল হয় আৰু আলু চিপছটো মানে যিমান পাতল হয় সিমান খাবলৈ বেছি ভাল লাগে। আৰু এয়া চাওক, মোৰ এটা আলু কাটি হ'ল। কাটি হোৱাৰ লগতে মই কি কৰিছোঁ, এটা কেৰাহীটোত মই পানী লৈ লৈছোঁ। পানীখিনিত মানে কেৰাহী বুলি নহয় যিকোনো বাচনত লৈ ল'ব লাগে। লৈ পেলাই আলু চিপছখিনি মই তাত মানে পানীখিনিলৈ আকৌ ট্ৰান্সফাৰ কৰি দিম। মানে ইয়াৰ পানীখিনি অকণমান লেতেৰা হৈ যায় ন, সেইকাৰণে মানে যিমান পাৰে সিমান এইটো পানী চাফা পানীতেই ৰাখিব লাগে আলুখিনি। এই চিপছটো বনাবৰ কাৰণে পানীখিনি যদি অলপো লেতেৰা হয় মানে চিপছখিনি ক'লা পৰি যায়, নহ'লে হালধীয়া পৰি যায়, তেতিয়া দেখিবলৈ ভাল নালাগে। খাবলৈ ইয়াৰ টেষ্টটো একেই থাকিব কিন্তু দেখিবলৈ ভাল নালাগে। আৰু এয়া চাওক, মই ছেকেণ্ডটো আলু এনেকৈ পেলাই কাটি ল'লোঁ। কাটি লোৱাৰ পিছতো মই এইটো কাটি হোৱাৰ পিছতো মই এইখিনি আলু এনেকৈ পেলাই পানীৰ পৰা উলিয়াই পেলাই মানে চাফা পানীলৈ ট্ৰান্সফাৰ কৰি ল'ম। তেনেকৈয়ে মই গোটেই আলুখিনি কাটি ল'ম। আৰু এয়া চাওক, মোৰ গোটেই আলুখিনি কাটি হৈ গ'ল। এই আলুখিনি কাটিবলৈ বেছি সময় নালাগে, 5 পৰা 10 মিনিটমান সময় লাগে। আৰু এতিয়া মই আলুখিনি কাটি হোৱাৰ পিছতো আকৌ মই চাফা পানী দি ধুই ল'ম এইখিনি। মানে মই কৈছোঁৱে নহয়, যিমান মানে চাফা পানী ব্যৱহাৰ কৰিব সিমানেই চিপছটো কালাৰটো ধুনীয়া হ'ব আৰু খাবলৈও মানে ভালেই লাগিব, দেখিবলৈও বেছি ভাল লাগে। মানে বগা হৈ গ'লে বেছি ভাল লাগে আৰু ন, দোকানৰ পৰা কিনি অনাৰ দৰে লাগে। কিন্তু এনেও সঁচাকৈ বিশ্বাস কৰক আপোনালোকে, দোকানৰ পৰা যোনটো চিপছ কিনি আনো আমি তাতকৈ বেছি ভাল লাগে এই চিপছটো ঘৰত বনোৱা। আমাৰ ঘৰত এই চিপছটো প্ৰত্যেক বছৰে বনোৱা হয় আৰু মই এইবাৰো 10 কেজি আলুৰ চিপছ বনাইছোঁ। 10 কেজি আলুত মানে গোটেইখিনি এবাৰতে বনাই পেলাই শুকুৱাবলৈ অসুবিধা হয়, সেইকাৰণে মই 2 কেজিকৈ বনাইছোঁ। এয়া চাওক, মই চিপছখিনি চাফা পানীলৈ ট্ৰান্সফাৰ কৰি ল'লোঁ। আনফালে মই এটা গেছত এটা ডাঙৰ বাচনত পানী গৰম কৰি লৈছোঁ। বাচনটো যেনেকুৱাই নহওক, খালি পানীটো গৰম কৰোঁতে মানে গোটেই বাচনটোৰ পৰা মানে 5 আঙুলমান তলত পানীটো ৰাখিব লাগে আৰু মানে 200 গ্ৰামমান পানী কমকৈ মানে বাচনটোৰ ল'ব লাগে আৰু সেইটো হিচাপতে আলুখিনি দি দিব লাগে। মোৰ 2 কেজি আলুৰ কাৰণে এইটো মই যোনটো টপীয়াত মই পানী গৰম কৰিছোঁ সেই টপীয়াটো মোৰ 5 লিটাৰৰ হয়। মই গোটেই আলু চিপছখিনি দুবাৰতে মোৰ হৈ গৈছে। আৰু এয়া মই এবাৰ দি দিলোঁ। এইখিনি দি লোৱাৰ পিছত এতিয়া মই 10 পৰা 12 মিনিটৰ কাৰণে এইটো এনেকৈ পেলাই সিজাই। আৰু এই আলু চিপছটো সিজাওঁতে অকণ ধ্যান ৰাখিব, যদি আলুটো মানে বেছিকৈ কেঁচা হৈ থাকে তেতিয়াহ'লে চিপছটো ৰ'দত শুকোৱাৰ লগতে এইটো ক'লা পৰি যাব। আৰু যদি মানে বহুত বেছিকৈ সিজি যায় তেতিয়াহ'লেও কি হৈ যাব, এইটো মানে একদম ভাঙি যাব, শুকুৱাব নোৱাৰিব, মানে বেছি অসুবিধা হৈ যাব। তাৰ কাৰণে চিপছকেইটা যেতিয়া একদম পূৰা গৰম পানীত দি দিব নহয়, গৰম পানীত দি দিলে মানে 10 মিনিটত এই চিপছখিনি হৈ যায়। আৰু এবাৰ এনেকৈ চেক কৰি চাব, আলু চিপছটো যদি এনেকৈ ফালা যায় নহয় তেতিয়া জানিব যে আমাৰ এই চিপছখিনি ৰেডি হৈ গ'ল। আৰু এয়া মোৰ হৈ গ'ল, মই এইখিনি উলিয়াই ল'ম এতিয়া এখন মানে এটা খৰাহীত। চিপছখিনি সিজিল নে নাই চেক কৰাৰ আৰু এটা উপায় আছে। সেইটো কাৰণে আপুনি এটা চিপছ ল'ব, লৈ পেলাই নখটোৱেদি কাণখনৰ ওচৰলৈ লৈ যাব। কাণৰ ওচৰত এনেকৈ মানে কাণৰ ওচৰত এনেকৈ টিপা মাৰি দিব। টিপা মাৰি দিলে যদি কটককৈ শব্দটো নহয় তেতিয়াহ'লে জানিব আমাৰ চিপছখিনি ৰেডি হৈ গ'ল। এনেই কেঁচা আলুৰ যোনটো শব্দ হয় সেই শব্দটো নহয়। আৰু চবতকৈ এটা সহজ উপায় আছে, যেতিয়া চিপছখিনি আপোনাৰ হৈ যায়, মানে আপোনাক লাগে যে হৈ গ'ল, তেতিয়া আপুনি বাহিৰলৈ উলিয়াই পেলাই থৈ দিব ন, এটা খৰাহীত বা চালনী এখন চালি পেলাই থৈ দিব নহয়। তেতিয়া থৈ দিয়াৰ পিছত মানে চাব যে 5 মিনিটমানৰ পিছত যদি চিপছটো আপোনাৰ কিনাৰৰ পৰা অকণকৈ ক'লা বা কালাৰটো অকণমানকৈ ৰঙা নিচিনা হৈছে তেতিয়া জানিব আপোনাৰ চিপছটো সিজা নাই। তেতিয়া আৰু 2 মিনিটমানৰ কাৰণে পানীত দি দিব। দি দিলে আকৌ চিপছটো মানে ভাল হৈ যাব।
আৰু এয়া চাওক মোৰ হৈ গ'ল চিপছখিনি এবাৰৰ। এয়া মই দেখাই দিছোঁ মোৰ চিপছটো ধুনীয়াকৈ সিজি গৈছে। সেয়া মই ফালি দিওঁতে ফালাও গৈছে। আৰু সেম প্ৰচেছতে মই গোটেই চিপছখিনি এনেদৰে সিজাই ল'ম। সিজাই লোৱাৰ পিছত এয়া মই ছেকেণ্ডবাৰো দি দিছোঁ। দি লৈ পেলাই এয়া মই দেখাইছোঁ অকণমান দিছোঁ, এইটো সিজা নাই মোৰ। আৰু এতিয়া মই তাৰ কাৰণে চিপছখিনি শুকুৱাবৰ কাৰণে ৰেডিও কৰি লওঁ। চিপছখিনি শুকুৱাবৰ কাৰণে মই এইখিনি মই ৰ'দত শুকুৱাম। আপোনালোকে ইচ্ছা কৰিলে ফেনৰ তলতো শুকুৱাব পাৰে। মই এখন প্লাষ্টিক মানে পাৰি লৈছোঁ। প্লাষ্টিকৰ জেগাত আপোনালোকে কটন কাপোৰ ব্যৱহাৰ কৰিব পাৰে, কিন্তু কেতিয়াবা কটন কাপোৰৰ যদি চিপছটো বেছি পাতল হয় তেতিয়া লাগি যায়, মানে উল্টাবলৈ অকণমান অসুবিধা হৈ যায়। তাৰ কাৰণে প্লাষ্টিকটোতে বেছি সুবিধা হয়। আৰু এয়া চাওক মই কাপোৰখন পাৰি অহাৰ পিছত মোৰ এয়া চিপছখিনিও হৈ গ'ল। এইখিনিও মই উলিয়াই ল'ম এতিয়া। এইদৰে চিপছ বনাই আপুনি বছৰ বছৰ সংৰক্ষণ কৰি ৰাখিব পাৰে। এবছৰ বুলি কথা নাই, যেতিয়ালৈকে বনাব থাকে তেতিয়ালৈকে থাকিব, বেয়া নহয় কেতিয়াও চিপছটো। খালি মাজে মাজে অকণমান ৰ'দত দি দিব লাগে। আৰু এয়া চাওক মই চিপছখিনি এতিয়া শুকুৱাই ল'ম। শুকুৱাবৰ কাৰণে মই প্ৰথমতে গৰম হৈ আছে যে গোটেইখিনিতে অকণ অকণকৈ মেলি লৈছোঁ। মেলি লোৱাৰ পিছত এটা এটাকৈ মই চিপছ শুকুৱাই দিম। এই শুকুওৱা প্ৰচেছটো অকণমান টান হয় আৰু সেইকাৰণে মানে মানুহৰ প্ৰয়োজন হয়। ঘৰত যদি কোনোবা সহায় কৰা মানুহ থাকে তেতিয়াহ'লে এবাৰতে আপুনি 10-20 কেজি বনাই ল'ব পাৰে। কিন্তু মোৰ মানে অকণমান অসুবিধা শুকুৱাৰ কাৰণে, মই অকলে হয়, সেইকাৰণে মই মানে কমকৈ বনাওঁ আৰু কমকৈ মানে বনাই থাকোঁ আৰু, কিন্তু বনাওঁ মই 10-20 কেজি বনাই লওঁ। আপোনালোকে যদি আলুৰ এই চিপছটো ৰ'দত শুকুৱাই তেতিয়াহ'লে এদিনত এই চিপছটো ৰেডি হৈ যায়। যদি ফেনৰ তলত শুকুৱাই তেতিয়াহ'লে মানে ফেনৰ তলত এদিন ৰাখি পেলাই পিছৰ দিনা অকণমান ৰ'দত দি দিলে এইটো শুকাই যায়। মই লগতে কেইটামান ৰিং পাপৰো বনাইছিলোঁ, সেইকেইটাও ইয়াত মিক্স হৈ গ'ল। আৰু ৰিং পাপৰ ভিডিঅ' লাগিলে মোক জনাব। মোৰ এই চিপছখিনি 4 কেজি আলুৰ হয়, মানে মই আজি 2 কেজি বনাইছোঁ, আপোনালোকক দেখাইছোঁ। আৰু যোৱাকালিও মই 2 কেজি বনাইছিলোঁ। টোটেল 4 কেজি আলুৰ চিপছ হয় এইখিনি মোৰ। আৰু বনাম বাৰু মই, মানে টোটেল মই কৈছোঁ ন মই 10 কেজি আলুৰ বনাই ল'ম। আৰু এতিয়া চিপছটো ৰেডি কৰিবৰ কাৰণে এটা বাচনত মই অকণমান নিমখ আৰু অকণমান জলকীয়া গুড়ি মিক্স কৰি লৈছোঁ। আনফালে তেল গৰম কৰি লৈছোঁ। তেলটো পূৰা ভালদৰে গৰম হৈ যোৱাৰ পিছত চিপছখিনি এড কৰি দিছোঁ আৰু এইটো ফ্ৰাই কৰি লৈছোঁ। ফ্ৰাই কৰিবলৈতো জানেই আপোনালোকে সকলোৱে, যেনেকৈ পাপৰ ফ্ৰাই কৰে তেনেকেই ফ্ৰাই কৰে। আৰু এয়া চাওক মানে একেবাৰে সহজ বনাবলৈ। এয়া চাওক মোৰ চিপছখিনি ৰেডি হৈ গ'ল। আৰু যিমান চিপছৰ প্ৰয়োজন হয় সিমান চিপছ আপোনালোকে ফ্ৰাই কৰি থ'ব পাৰে, বাকীখিনি টেমাত ভৰাই ষ্ট'ৰ কৰি থৈ দিব পাৰে। আৰু এই ফ্ৰাই কৰা চিপছটো আপুনি এসপ্তাহলৈকে থৈ দিব পাৰে, এইটো বেয়া নহয়। এতিয়া মই নিমখৰ লগত ভালদৰে মিলাই ল'ম। ইয়াৰ শব্দটো আপোনালোকে শুনিছেই, কিমান মানে ক্ৰিস্পি হৈছে আৰু কালাৰলি হৈছে। খাবলৈ যিমান দেখিবলৈতো যিমান ধুনীয়া হৈছে, খাবলৈও সিমানেই টেষ্টি হয়। ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাওক। 100% গেৰাণ্টিত ক'ব পাৰোঁ আপোনাৰ ঘৰৰ সকলোৱে ভাল পাব, আপোনাৰ ল'ৰা ছোৱালী আপোনাৰ দিৱানা হৈ যাব। আৰু মোৰ আজি এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ' পাবলৈ পাই থাকিবলৈ।